नमस्कार निरुपा लाइफस्टाइल चैनल टिलो आपनालक सकलके स्वागतम जनाइसु बहुत दिन भिडिओर पर आतुरियो आसिलु आरो स्किन केयर लुआ नासिलु आज बहुत दिनर मुरत भाबिलु मय एटा रेमेडी आपनालक लगे शेयर करू मय जेहेतु स्किन केयर लुआ नाय आरो एतिया बटर तो बहुत बेया बरखुण दी आसे जेतिया बेसि ठंडा पड़े तेतिया आमार सालखन बेसि कोला पड़ि जाय सालर शुकान भाव नायकिया करिबर कारणे सालखनर उज्जवलता बृद्धि करिबर कारणे आज मैं आपनालोकर लगत एकेबारे सिम्पल एटा ब्यूटी टिप शेयर करिम प्रत्येकरे घरत सहजते पुआ नारिकल तेलर पुरा मैं एटा ब्यूटी ऑयल बनाय देखुवाम आपनालके बेलेक नारिकल तेल नलब 100% नेचुरल जेतु नारिकल तेल से नारिकल तेल तो व्यवहार करिब इयार लगत आमि दुइ एटा बस्तु मिक्स करि इयार पुरा आमि एटा ब्यूटी ऑयल तयार करिम आरो जिए कि करिब आपनार स्किन खनर ग्लो अनत सहाय करिब आपनार स्किन खन हेल्दी करिब आमि আধুনিকতাৰ লগত খোজ মিলাই যাওঁতে যাওঁতে সেই পুৰণি বস্তুবোৰ আমি পাহৰিয়ে গৈছোঁ যিবোৰ বস্তুৱে আপোনাৰ ছালখনৰ উজ্জ্বলতা বৃদ্ধিত সহায় কৰে বিভিন্ন ধৰণৰ আমি দামী দামী বিউটি প্ৰডাক্ট আমি কিনিছোঁ কিন্তু আপোনাৰ স্কিনখনক কিমান প্ৰটেক্ট কৰিছে যিমানে আপোনালোকে দামী দামী বিউটি প্ৰডাক্ট কিনিছে সিমানে আপোনাৰ স্কিনখন ডেমেজ কৰিছে তেনেহ'লে বলক পলম নকৰি চাই লওঁ কেনেদৰে বনাম আমি এই বিউটি অইলটো নাৰিকল তেলখিনি আপোনালোকে ডবল বইলাৰত গলাই ল'ব আৰু এয়া দেখিছে মই গলাইছোঁ আৰু বেছি সময় ৰাখিলে এয়া গোটা মাৰিয়ে যাব ইয়াৰ লগত আমি এটা বস্তু মিক্স কৰিম সেয়া হৈছে গাজৰ আপোনালোকৰ লগত মই আগতেও শ্বেয়াৰ কৰিছিলোঁ গাজৰ কিদৰে আমি আমাৰ স্কিনত ব্যৱহাৰ কৰিব পাৰোঁ গাজৰ আমি প্ৰত্যেকেই ইণ্টাৰনেলি আমি গাজৰ ব্যৱহাৰ কৰোঁ কিন্তু কেতিয়াবা এক্সটাৰনেলিও আপুনি গাজৰ এপ্লাই কৰিব পাৰে আপোনাৰ স্কিনত কিন্তু বহুতে হয়তো গাজৰক আপোনাৰ স্কিনত এপ্লাই কৰা নাই আৰু যদি এপ্লাই কৰা নাই এবাৰ আপোনালোকে কৰি চাব আৰু ইয়াৰ ৰিজাল্ট আপোনালোকে খুব ভাল পাব গাজৰত ভিটামিন চি আৰু বিটা কেৰোটিন পোৱা যায় গাজৰত যি এণ্টি অক্সিডেণ্ট পোৱা যায় এই এণ্টি অক্সিডেণ্টে আপোনাৰ স্কিনখন প্ৰটেক্ট কৰিব লগতে কলাজেনৰ প্ৰডাকশ্যনটো প্ৰডিউচ কৰাত সহায় কৰিব যাৰ ফলত কি হ'ব আপোনাৰ স্কিনত ৰিংকলছ বা বলি ৰেখাৰ সমস্যাটো সোনকালে নপৰে এতিয়া এই নাৰিকল তেলৰ ওপৰত মই গাজৰখিনি এড কৰিছোঁ আপোনালোকে গেছৰ ওপৰতো গৰম কৰি ল'ব পাৰে গেছৰ ওপৰত যদি আপোনালোকে গৰম কৰিব বিচাৰে তেতিয়া একেবাৰে ল' ফ্লেমত আপোনালোকে 4-5 মিনিটৰ কাৰণে গৰম কৰি ল'ব আৰু ইয়াৰ পিছত এটা গ্লাছৰ বটলত ষ্ট'ৰ কৰি ৰাখিব যদি আপোনালোকে গেছৰ ওপৰত ৰাখিব নিবিচাৰে অকণমান আপোনালোকে ৰ'দত দিব পাৰে এটা চিচাৰৰ বটলত ৰাখি আৰু ইয়াৰ কাৰণে আপোনালোকক অলপ টাইম লাগিব এই বিউটি অইলটো তৈয়াৰ হ'বৰ কাৰণে 1 সপ্তাহমানৰ সময় লাগিব ইয়াৰ পিছতহে আপোনালোকে এপ্লাই কৰিব পাৰিব আপোনালোকে কি কৰিব ৰাতি শোৱাৰ আগত যেতিয়া আপুনি ভালদৰে ফেচ ৱাশ্ব কৰিলে মুখখন ক্লিন কৰাৰ পাছত বেছি নালাগে ইয়াৰ 2-3 টোপালমান আপোনালোকে ল'লে আপোনাৰ স্কিনত এপ্লাই কৰিলে খুব ভালদৰে আপোনালোকে মাছাজ কৰিব আৰু কিদৰে মাছাজ কৰিব লাগে মই আগতেও আপোনালোকৰ লগত শ্বেয়াৰ কৰিছিলোঁ আগৰ ভিডিঅ'সমূহত 5 মিনিটৰ কাৰণে আপোনালোকে আপোনাৰ স্কিনত মাছাজ দিব আৰু গোটেই ৰাতিৰ কাৰণে আপোনালোকে ৰাখি থৈ দিব তেনেকৈ আৰু পিছদিনাখন ফেচ ৱাশ্ব কৰি দিব এইদৰে যদি আপোনালোকে ৰেগুলাৰ কৰে ই কি কৰিব আপোনাৰ স্কিনখন টাইট কৰিব আপোনাৰ স্কিনখনৰ গ্ল' অনাত সহায় কৰিব এই চিম্পল ৰেমেডিটো আপোনালোকেও ব্যৱহাৰ কৰক আৰু আপোনাৰ ছালখনৰ যত্ন লওক ফ্ৰেণ্ডছ কেনেকুৱা লাগিলে আজি ভিডিঅ'টো মোক কমেণ্ট কৰি ক'বলৈ নাপাহৰিব যদি ভাল লাগিলে ভিডিঅ'টো লাইক কৰিব যিমান পাৰে ফ্ৰেণ্ড চাৰ্কলৰ মাজতো শ্বেয়াৰ কৰিব আৰু এটা নতুন ভিডিঅ' লৈ মই দীপাঞ্জলি পুনৰ আহিম আপোনালোকৰ মাজলৈ আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ ধন্যবাদ